আজব এজোপা জলকীয়া গছৰ বাবে কৌতূহল এনে কি বিশেষত্ব এইজোপা জলকীয়াত নহয় আপুনি ভবাৰ দৰে পৃথিৱীৰ সকলোতকৈ জলা ভূত জলকীয়াৰ কথা ক'ব বিচৰা নাই এজোপা বিশেষ জলকীয়া গছ যিজোপা জলকীয়া গছ এতিয়া সমগ্ৰ অঞ্চলটোৰ দৃষ্টি আকৰ্ষণৰ কেন্দ্ৰবিন্দু এজোপা ষোল্ল ফুট উচ্চতাৰ জলকীয়া গছ আচৰিত হৈছে হোৱাৰে কথা এইখন অসম মুলুকতে আছে এইজোপা জলকীয়া গছ নুমলীগড়ৰ দৈগ্ৰুঙত আছে এই বিশেষ জলকীয়াজোপা গছজোপাৰ গৰাকীৰ মুখৰে শুনক সবিশেষ এই জলকীয়া কেইজোপা আজিৰ পৰা পাঁচ বছৰ আগতে মই ইয়াতে এটা কবি পুলি পচাইছিলোঁ সেই কবি পুলি পচাওঁতে তাতে মানে এটা জলকীয়া পুলি গজিছিলে সেই জলকীয়া পুলিটো যেতিয়া বহাগমহীয়া হ'ল তেতিয়া সি ওপৰলৈ গুচি গ'লগৈ আৰু সেইজোপা এজোপা ভয়ানক জলকীয়া হ'ল সেই জলকীয়াজোপা মানে এই এইকেইজোপাৰ তুলনাত সেইজোপা জলকীয়া আচলতে তুলনা নহয় সেইজোপা আৰু ডাঙৰ আছিলে এজোপা হৈ থকাৰ কাৰণে তেতিয়া মই সেই জলকীয়াজোপা ইমানেই লাগিছিলে বা ইমানেই ওপৰত বগাইছিলে তেতিয়া মানে ৰাস্তাৰ মানুহে গাড়ী ৰখাই ৰখাই যেতিয়া ফটো মাৰিবলৈ আৰম্ভ কৰিলে তেতিয়া জলকীয়াজোপা আচলতে মুখ লাগিলে মুখ লাগি জলকীয়াজোপা মৰি গ'ল আৰু সেই সময়ত মই সেই জলকীয়াজোপা তিনি কেজি পকা জলকীয়া ছিঙিছিলোঁ আৰু পাঁচ কেজি কেঁচা জলকীয়া মই বেচিছিলোঁ মানে এজোপা জলকীয়াতে আঠ কেজি জলকীয়া এই মৰোতে ওলাইছিলে তাৰপিছতে এতিয়া পাঁচ বছৰ নাছিলে কিন্তু কি সৌভাগ্য পুনৰ আকৌ এইবাৰ মোৰ কেইটামান পুলি মোৰ বাৰীত ওলাল আৰু ওলোৱাৰ ফলস্বৰূপে সেইকেইটা মই ফাগুনমহীয়া আনি এই পিয়ালিৰ কাষতে ঘৰৰ মুধত আচলতে ৰুই দিলোঁ ৰুই দিয়াৰ পাছত ই ডাও ডাওকৈ বাঢ়ি গ'ল আৰু এতিয়া বৰ্তমান আপোনালোকে সকলোৱে দেখিছে আমাৰ বিজ্ঞানসন্মতভাৱে এই জলকীয়া গছজোপাৰ নাম আৰু প্ৰকৃত উৎপত্তিস্থলৰ বিষয়ে কোনো ক'ব পৰা নাই বৰ্তমানলৈকে পৰৱৰ্তী সময়তহে ক'ব পৰা যাব এইবিধ জলকীয়াৰ প্ৰকৃত নাম আৰু উৎপত্তিস্থলৰ বিষয়ে পৃথিৱীৰ ভিতৰতে সকলোতকৈ জলা জলকীয়া ভূত জলকীয়াতকৈ ওখ হোৱা জলকীয়াজোপাৰ নাম কি সেয়া পৰৱৰ্তী সময়তহে জানিব পৰা যাব নুমলীগড়ৰ পৰা ভৰত দাসৰ প্ৰতিবেদন ঈশান নিউজ।